Final reporter Hote Mapapuri. Hosai no kutit Arokiropizan. Gupone Solo Pizanot Jobdo Hosa Ostrop Handar. Aroke Tinita rifle job the course. No kuti bonan solot Arokiropizan solicil. Operata car ASP Polop Tamuli Netrito of Bizan Solo Hosil. Kido Ostro job the Korile Zodi Waroki Jalot Punu Duskriti Kari Nopori. Punarbakitable Kurusu Hosai no kutit Arokiobizan solicil. Gupone Solo A Obizanot Ostrop Handar Jobdo Hose. Tinita rifle Aroke job the course. No kuti bonan solot Aroke Gupon Hutro Pomkidi Obizan solicil. Operata ASP, Pollop Tamuli Netritot, Obizan Solo Hostel, into Ostroj of the Correlates with you, Aroki Jalot Kinukuru Discriticari, Nopori. BJP Ponsom Khan Party Talika Prokash Mandipura Protidondita Koriba Kangana Ranawate Obhineta Arun Govilok Miratra Pra Partitto Pradan Kora Hoise Jestho Neta Sambit Patra Puri Somosti Pra Partitto Pradan Kora Hoise Ravi Shankar Prasadok Patna Sahibot Partitto Diya Hoise Dharmendra Pradhanok Sambalpurar Partitto Diya Hoise Haryanar Kurukshetra Pra Protidondita Koriba Nabin Jindale Manika Gandhi Sultanpur Somostit Partitto Pradan Kora Hoise Begusurai Partitto Kendra Montri Giriraj Singhok Wainarot Partitto Pradan Kora Hoise K Surendram Rahul Gandhi Biruddhe Protidondita Koribo K Surendrame Belgamot Partitto Pradan Kora Hoise Jagdish Chettarok Ifale Pilibhitot Jitin Prasadok Partitto Diya Hoise Kolkatat Kolkatat Uccho Nyayalayor Prakton Nyayadhish Abhijit Gangulik Tamluk Somostit Partitto Pradan Kora Hoise Iyar Bhitorot Kangana Ranawate ইতিমধ্যে পার্থিত্ব পাইছে মন্দিপুরা তেও পার্থিত্ব লাভ কৰিছে মন্দিপুরা তেও প্ৰতিদ্বন্দ্বিতা আগবঢ়াব অভিনেত্ৰী গৰাকীয়ে আৰু ইফালে নবীন জিন্দাল কুৰুক্ষেত্ৰ হৰিয়ানা পৰা পঞ্চমখন পার্থি তালিকা ইতিমধ্যে ঘোষণা কৰা হৈছে মানিকা গান্ধীয়ে সুলতানপুৰৰ পৰা খেলিব উত্তৰপ্ৰদেশ সুলতানপুৰৰ পৰা মানিকা গান্ধীয়ে তেও পার্থিত্ব তেও দিয়া হৈছে আৰু ইফালে গিৰিৰাজ সিংক দিয়া হৈছে বেগুছৰাই বিহাৰৰ বেগুছৰাই পৰা গিৰিৰাজ সিংক দিয়া হৈছে অভিনেতা অরুণ গোবিলক মিরাটৰ পৰা পাৰ্থিত্ব দিয়া হৈছে কে সুৰেন্দ্ৰম ৱাইনৰ কেৰালাৰ পৰা দিয়া হৈছে জ্যোত তেওঁৰ বিৰুদ্ধে থাকিব ৰাহুল গান্ধী জগদীপ চেত্তাৰ বেলগামৰ কৰ্ণাটকৰ পৰা তেওঁক দিয়া হৈছে পিলিভিত জিতেন প্ৰসাদক দিয়া হৈছে জিতেন প্ৰসাদ পিলিভিত উত্তৰ প্ৰদেশৰ পৰা তেওঁ খেলিব ৱাইনৰত পুনৰ কৈছো পাৰ্থিত্ব কে সুৰেন্দ্ৰমক অভিজিত গাংগুলী তেওঁক তামলুক পশ্চিমবংগৰ পৰা পাৰ্থিত্ব প্ৰদান কৰা হৈছে BJP Jugdan Korar Dinai Lukohoba Nirbasanor Ticket Love Korile Nabin Jindale Kurukshetra Pra Protidondita Korbo Jindale Ulekhjoggo Je Kurukshetra Somostir Pra Dubar Hangkhot Nirbasito Hoisil Nabin Jindal Congress Tyag Kora Somoyot Purbor Pradhanmantri Manmohan Singhor Logote Dhonnobad Janale Shirkha Netritok Ulekhjoggo Je Jindal Steel Aru Powerer Adhyakhor Poddu Ase Nabin Poddotu Ase Nabin Jindal Pradhanmantri Bikokhito Bharotor Hopunok Hakar Koribole Congressari BJP Jug Diya Boli Bhaisyo Nabin Jindal तरह से पिछले 10 वर्षों के अंदर मोदी जी के नेतृत्व में देश बहुत आगे बढ़ा है और बहुत से ऐतिहासिक कदम सरकार ने उठाए हैं चाहे वो धारा 370 का हटाना हो चाहे राम मंदिर का निर्माण हो बचपन से हम ये सुनते आए थे कि राम मंदिर का निर्माण होगा राम मंदिर का निर्माण होगा तो उन्होंने जो वो सपना जो है पूरे देश का सपना साकार किया है पूरे देश के अंदर आज जो है आज हमारा देश पूरे विश्व के अंदर सब लोग जो है जानते हैं कि भारत बहुत तेजी से आगे बढ़ रहा है तो जो विकसित भारत का जो सपना है उसको लेकर के जो मोदी जी चले हैं मैं भी उसके अंदर मैं अपना योगदान देकर और मैं अपनी तरफ से जो भी मैं कर सकूंगा मैं कंधे से कंधा मिला करके मैं चलूंगा अपना योगदान देकर के विकसित भारत का जो सपना है उसको साकार करने के लिए ताकि हमारे देश में जो 150 करोड़ की जो जनता है उनकी लाइफ बेटर हो सके तो ईश्वर ने जो है मुझे सब कुछ मुझे दिया मैं बहुत आभारी हूँ ईश्वर का और मेरे मन में ये है कि मैं देश के लिए मैं ज़्यादा से ज़्यादा करूँ और बीजेपी के साथ जुड़कर मुझे लगता है कि मैं वो अपना सपना साकार कर सकता हूँ Ambarir, Ogopor, Mukokar, Jolade, Hulosula, Poribekor as a Shistihoi, Porositor Shistihoi, Mukamontoraki, Repositite, Kazia, Liptohoi, Ogopokormi, Hobopoti, Tamontio, Tulbora, Pahondia, Homote, Hulosula, Poribekor Shistihoi, Ambari, Ogopor, Mukokar, Jolat, Neta, Kormi, Huite, Mod Binimo, Nusana to Posit Husil, Mukomotri, Himontobiso, Horma, Homote, Montio, Tulbora, Pahondia, Homote, Kazia, Liptohoi, Kanfoneta, Kormi, Obose, Tulbora, Buzoni, Mamma Montono, Hobotia, Hondivo, Ataka Dolio Hinkola. মাননীয় সভাপতি অতুল বৰা ডাঙৰীয়াই ইতিয়া তেখেতৰ ভাষণৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াক
সম্ভাষণ জ্ঞাপন করব, আদরি জানাব আর সভাপতির বক্তব্য প্রদান করব। প্লিজ দলীয় শৃঙ্খলা অটুট রাখক, মাননীয় সভাপতিয়ে ভাষণ দিব, আটাইকে দলীয় শৃঙ্খলা অটুট রাখবলৈ মই অনুরোধ জানাইছো। মনে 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 মাননীয় মুখ্যমন্ত্রী, আমার আটাইরে আদরের শ্রদ্ধার ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আজির এই অনুষ্ঠানের বিশেষ অতিথি। গণপরিষদর নেতৃবৃন্দক সাক্ষাৎ করে নির্বাচনী শুভকামনা জানালো আর পারস্পরিক সহযোগিতার মাজেরে নরেন্দ্র মোদী ডাঙরিয়াক দেশের তৃতীয়বারের প্রধানমন্ত্রী নির্বাচিত করার প্রক্রিয়া অসমে যাতে সুন্দর বরঙনি আগবাব পারে তার বাবে আমি আকো এবার সংকল্পবদ্ধ হল। ধুবুরীত মিত্রজোটর চারিটা এসেম্বলি সেগমেন্টত আমি জিকিম, বাকি ছয়টার কারণে প্রয়াস আর প্রচেষ্টা চলিব। আজিয়ে মো কব নয় ধুবুরীত বহুত জায়গা যা বিশ বছর যাই নাই, গতি মনো নোযাক কেনে কম, কিন্তু চারিটা সিটত আমার আজি লিড আছে, কিন্তু তাত এগারোটা সিট, গতি বাকি সাতটাত অতুল্লাহত যাব, পিছর ফালে ময়ো যাম। এটা কেনে কম আজি ডেটত, মই তো অসত্য কথা নক, আজি ডেটত প্রতিযোগিতাত নামিছে সকলো, রিজাল্ট লাহে লাহে খুলিব, মইতো এনেকুৱা নাম নাম লৈ আৰু কেন্ডিডেটৰ নাম লৈ মোৰ কথা বতৰা ইচ্ছা নাই। সমষ্টি নাম খুদিলে কওক, যোৰহাটত আমি 2 লাখ ভোটত জিকিম, 2.5 লাখ ভোটত জিকিম, বৰপেটা 3 লাখত জিকিব, 2.5 লাখৰ পৰা 3 লাখ, কোকৰাঝাৰত 2.5 লাখ, মই পুৰা লাখ কেইটা বনাই দিম আপোনালোকক, যোৰহাটত 2.5 লাখ, পুৰা লাখে লাখে জিকিম, ডিব্ৰুগড়ত 3 লাখ, গুৱাহাটীত 5.5 লাখ, নগাঁৱত আমি জিকিম 50-70 হাজাৰ, অলপ নগাঁও করিমগঞ্জত আছে, অলপ অলপ ফাইট আছে, আগত তো আমি হারাত আছিল, এতিয়া আমি জিকাত আহিছো, কিন্তু তথাপিতো তাত শেষ দিনালেকে চলি চাব লাগিব, কিন্তু এটা গুৱাহাটীত আমি 5-5.5 লাখ ভোটত জিকিম, তেজপুৰত আমি 3 লাখ, অশোধ্যা 3 লাখতকৈ আমি বেছি ভোটত জিকিম, গতি যত জিকিম একদম সিক্সার সিক্সার মারি জিকিম। নির্বাচনের দিন চমু চপার লগে প্রকৃত স্বরূপ ওলাইছে একাংশ কংগ্রেসী নেতার। রানা গোস্বামী, দ্বিজেন শর্মার পাছত স্বরূপ উদঙালে আন এজন জ্যেষ্ঠ নেতা তথা বিধায়ক ভরত নরহে। পত্নী রানী নরহে লক্ষিমপুর টিকট নোপার পাছতে APCCর মিডিয়া বিভাগের পদ এরিলে ভরত চন্দ্র নরহে। দ্বিজেন শর্মার দরে জ্যেষ্ঠ কংগ্রেসী নেতায় টিকটের পর বঞ্চিত হওয়ার দুদিন পাছতে দলীয় গুরুত্বপূর্ণ পদটি এরিলে এগারী নেতায়। এতিয়া কথা হয়েছে যে ভরত নরহক কংগ্রেসে সর্বাধিক দিলে, পত্নী রানী নরহক 3 বার সাংসদ পতার কেন্দ্রীয় মন্ত্রিত্ব লাভ করেছিল, আর সেই নরহ দম্পতি এটা টিকট নোপার বাবে কংগ্রেসক বিশ্বাসঘাতকতা করেছে বলে একাংশই কব বিচাৰিছে। ভরত নরহে কংগ্রেসের পর আধা খোজ আঁতরি আছে বলে মুখ্যমন্ত্রীগুলো কৈছে, আর কৈছে যে যদি একবারে এরে তেন্তে বিজেপিলে আহিব। অবশ্যই ভূপেন বরা বিজেপিলে আহিব না নাহে সেই সন্দর্ভতো মুখ্যমন্ত্রীগুলো ভাষ্য দিছে যে তেও নিশ্চিত আহিব, কিন্তু পলমক আহিব, রিজাইন দিলে আহিব বিজেপি, এতালেকে তো রিজাইন দিয়াই নাই, সব যিমান আছে সবক লৈ আছো, মোৰ লগত কথা পাতা নাই, তেওঁ রিজিগনেশন মই কৰিছো, তেওঁ মিডিয়াৰ পৰাহে দিছে, তাৰমানে আধা খোজ, আধা খোজৰ মানুহৰ লগত মই কথা পাতি লাভ নাই, যেতিয়া পুৰা খোজ পেলাব তেতিয়া পাতিম, কিন্তু ভূপেন বৰাই জইন কৰিব, এইটো মই কব, সময় লাগিব কিন্তু জইন কৰিব, বিধানসভাৰ আগে আগে পাক্কা, কিন্তু বাকি এইটো জইন হবই, সেইটো নিশ্চিত মই কব পাৰো, বাকি জইনিংখিনি আলাপ আলোচনাত, এইটো জইনিং হবই মই 100% কব পাৰো।
খিলঞ্জীয়া মানে অসমৰ তত্ত্ব আৰু অসমৰ আত্মা কোনোবাই যদি কয় মই অসমীয়া হওঁ আমি বেয়া নাপাওঁ কিন্তু অসমীয়া হবলৈ বিহু অসমীয়া ভাষা ঢেকীৰ বিষয়ে জানিব লাগিব অসমীয়া মানুহ দুটা তিনিটা দুবাৰ তিনিবাৰ বিয়া নাপাতে অসমীয়া মানুহে সৰু ল'ৰা ছোৱালীক বিয়া পাতি নিদিয়ে এ আই ডি এফৰ বিধায়ক আমিনুল ইছলামৰ মন্তব্যৰ উদ্ধৃতি দি এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই খিলঞ্জীয়া মানুহে খিলঞ্জীয়া মানে কি খিলঞ্জীয়া মানে অসমৰ তত্ত্ব অসমৰ আত্মা এতিয়া অসম কোনোবাই যদি কয় মই অসমীয়া হ'ম আমিতো বেয়া নাপাওঁ কিন্তু অসমীয়া ভাষাটোতো জানিব লাগিব কোনোবাই যদি কয় মই অসমীয়া হ'ম আমিতো বেয়া নাপাম বিহুটো জানিব লাগিব কোনোবাই যদি কয় মই অসমীয়া হ'ম ঘৰত ঢেঁকী খালটোৰ বিষয়ে জানিব লাগিব কোনোবাই যদি কয় মই অসমীয়া হ'ম অসমীয়া মানুহেতো দুটা তিনিটা বিয়া নকৰে কোনোবাই যদি মই অসমীয়া হ'ম তেতিয়া অসমীয়া মানুহেতো কামাখ্যাক পূজা কৰে শংকৰদেৱক সন্মান কৰে আমিতো সৰু বাচ্চা ছোৱালীক বিয়া নিদিওঁ গতিকে যোনে অসমীয়া তত্ত্বটোক বুজি পায় তেওঁ খিলঞ্জীয়া হ'ব পাৰে ৰাস্তাটো খোলা আছে কিন্তু এইটোতো জবৰদস্তি কোৱা বস্তু নহয় যে মই অসমীয়া হ'ম খিলঞ্জীয়া মানে কি অসমীয়া হ'ব খুজিছেতো গতিকে অসমীয়া হ'লে আমি কিয় বেয়া পাম কিন্তু অসমীয়া হোৱাৰ আগতে আমিতো চেঞ্চাছত মোৰ ভাষাটো অসমীয়া বুলি লিখিব লাগিব গতিকে অসমীয়া হোৱাটো মোক সুধি কোনো অসমীয়া হ'ব নালাগে অসমীয়াৰ গুণ জ্ঞান গৰিমাৰ অধিকাৰী হলে তেওঁ অসমীয়া নাগৰিক হয় নে নহয় এইটো আইনক সুধিব লাগিব কিন্তু অসমীয়া হ'বৰ কাৰণে কাকো সুধিব নালাগে জ্যোতিপ্ৰসাদ আগৰৱালা যেতিয়া নিজক অসমীয়া সত্তাৰ লগত বিলীন কৰি দিছিল তেওঁ কোনোবা অসমীয়াৰ অনুমতি লৈ অসমীয়া হৈছিল নেকি তেওঁতো কাৰো অনুমতি লৈ অসমীয়া হোৱা নাছিল গতিকে অসমীয়া হ'বৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাৰ অনুমতি নালাগে অসমৰ তত্ত্বটোক নিজৰ গাত সমাহিত কৰিলে তেওঁ অসমীয়া গতিকে ইয়াত আৰু মেডিয়াক লৈ বিতৰ্ক বাইদ দিয়াৰ কি প্ৰয়োজন আছে জ্যোতি সংগীত ঘৰত গাওক বিষ্ণু সংগীত ঘৰত গাওক তেওঁ অসমীয়া সেইটো আৰু ইয়াত মই বাইদ দি কৰিমুদ্দিনে কি কৈছে মইনুদ্দিনে কি কৈছে হিমন্তই কি কৈছে অতুল বৰাই কি কৈছে এইটো কোনো বাইটৰ প্ৰতিযোগিতা নহয় আৰু এইটো পলিটিক্সো নহয় এইটো এটা সাংস্কৃতিক সংজ্ঞা নাগৰিকত্ব হ'বৰ কাৰণে 71 চন লাগিব দেট ইজ এ ডিফাৰেণ্ট বোকাখাটত নৃশংস হত্যাকাণ্ড যুৱ ব্যৱসায়ী ৰয়েল ৰংহাঙক হত্যা কৰা হৈছে চাৰিচকীয়া বাহনৰ ভিতৰতে ডিঙি কাটি হত্যা কৰে ৰয়েলক নিজৰ বাহনেৰে বোকাখাট নগৰৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত নাহৰজান কাকজান পথত সংঘটিত হৈছে এই ঘটনাটো যুৱ ব্যৱসায়ীৰ হত্যাৰ ঘটনাক লৈ কাকজানত তীব্ৰ উত্তেজনাৰ সৃষ্টি হয় কাকজানত এই ঘটনা সংঘটিত হৈছে অতি চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে যে নিজৰ বাহনতে গৈ আছিলে আৰু তেনে সময়ছোৱাতে তেওঁক হত্যা কৰা হৈছে ৰয়েল ৰংহাঙক হত্যা কৰা হৈছে কাকজানত এই ঘটনা সংঘটিত হৈছে বাহনৰ ভিতৰত ডিঙি কাটি ৰয়েলক হত্যা কৰা হৈছে অতি তাৎপৰ্যপূৰ্ণ কথা ঘৰলৈ গৈ থকাৰ পথতে নাহৰজান কাকজানত এই হত্যা যুৱ ব্যৱসায়ীক হত্যাক লৈ কাকজানত এতিয়া এক চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰশ্ন বহু উত্থাপিত হৈছে যে কি কাৰণত তেওঁক হত্যা কৰা হৈছে বোকাখাটত এই নৃশংস হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে ডিঙিত চোকাস্ত্ৰৰে মৰা হৈছে ৰয়েল ৰংহাং বুলি নামৰ ব্যক্তিজন কাকচাঙৰে ল'ৰা আৰু এই অঞ্চলটোত এই ঘটনাটো হোৱাৰ কাৰণে আমি সঁচাকৈ বহুত দুখ প্ৰকাশ কৰিছোঁ এই ল'ৰাজন ভাল খেলুৱৈও আছিলে আমি ভাবিছোঁ এক ন্যায়িক তদন্ত হ'ব লাগে ন্যায়িক তদন্ত হৈ যিজনে দুষ্কৃতিকাৰীক অতি শীঘ্ৰে কৰায়ত্ব কৰাৰ ব্যৱস্থা কৰিব লাগে মই ৰিকুৱেষ্ট কৰিছোঁ যোনটো মাৰ্ডাৰ কৰিছে এটা পুলিচ ডিপাৰ্টমেণ্ট মোক সন্দেহ দিছোঁ ইমিডিয়েট একশ্যন ল'ব কোনোবা হত্যা কৰিছে তাক অতি সোনকালে শাস্তি দিয়ে বিয়া পাতিলে ল'ৰা এটা তাৰ ঘৰত তাৰ ভাইকেইটা আছে আৰু বৰদেউতা আছে আৰু নবৌ আছে আৰু ইফালে মহানগৰীত সুৰাপায়ী যুৱকৰ তাণ্ডৱ কৰ্তব্যৰত আৰক্ষীৰ প্ৰহাৰ দুই সুৰামত্ত যুৱকৰ পানীখাইটি লাহাপাৰাত সংঘটিত হৈছে এই ঘটনাটো দুজন যুৱকে ৰাজপথত সুৰাপান কৰি থকা অৱস্থাত প্ৰত্যক্ষ কৰি আৰক্ষীয়ে বাধা প্ৰদান কৰাৰ সময়ছোৱাতে এই ঘটনাটো সংঘটিত হয় আৰক্ষীক প্ৰহাৰ কৰে দুই যুৱকে পানীখাইটি আৰক্ষী চকীৰ গৃহৰক্ষী জোৱান অশোক কলিতা ইতিমধ্যে পানীখাইটি আৰক্ষীয়ে আটক কৰিছে দুই সুৰামত্ত যুৱক ক্ৰমে সঞ্জয় লামা পুতু বৰা যুৱক দুজনৰ ঘৰ হৈছে বুন্দাৰ গাঁও বুঢ়া পথত আৰু আজি আই আই টি গুৱাহাটীত এছ টি এফে সন্ধিয়াৰ ভাগত অভিযান চলায় সোহাইলুৰ ৰহমান নামৰ এজন ছাত্ৰক আটক কৰি সোধা পোছা চলোৱা হয় সোহাইলুৰ ৰহমানৰ ঘৰ হৈছে জম্মুত লোহিত হোষ্টেলৰ পৰা আটক হৈছে ছাত্ৰজন হোষ্টেলতে সোহাইলুৰ ৰহমানক জেৰা চলোৱা হৈছে তৌছিফ আলী ফাৰুকীৰ সহযোগী হৈছে সোহাইলুৰ ৰহমান কেইবাজনো অধ্যাপকৰ ওপৰতো চকু এছ টি এফৰ আৰু এই অভিযান চলোৱা হয় অভিযান চলোৱাৰ সময়ছোৱাতে এছ টি এফে আটক কৰিছে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে অৱশ্যে এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই
আৰু তেওঁ ঘৰ হৈছে জম্মুত যেতিয়া তাৰ পূৰ্বৰ দিনাখন তৌসিফ নামৰ এজন ছাত্ৰক গ্ৰেপ্তাৰ কৰিছিল প্ৰথমতে আসলতে হাজুবাখী ৰাইজে প্ৰত্যক্ষ কৰিছিল এখন ফ্লেগ লৈ ঘূৰি ফুৰা অৱস্থাত তাৰ পিছতে তৌসিফক হুজাই হাজৰ ক্ষমা কৰবা হাজৰ যিসকল লোক আছে তেওঁলোকে তেওঁক হাতে দুটা ধৰি তেওঁক আৰক্ষীক চমজাই দিয়ে আৰু আজি সোধাপোছাৰ অন্তত তৌসিফক সোধাপোছাৰ অন্তত এনেধৰণে সোহেলুৰ ৰহমানকো আটক কৰি সোধাপোছাত বাহত ৰাখিছে সোহেলক গ্ৰেপ্তাৰ কৰাৰ পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে এক মন্তব্য দিছিল যে আই আই টিত আৰু এগৰাকী ছাত্ৰ গ্ৰেপ্তাৰ হ'ব যোৱা কালি এটা দুৰ্ভাগ্যজনক ঘটনা এটা গুৱাহাটী আই আই টিত দেখা গৈছে আৰু এজন নহয় আমাৰ মনে হয় তাত আৰু এজন তেনেকুৱা ছাত্ৰ আছে ইয়াৰ ওপৰত পুলিচে তদন্ত কৰিছে আৰু তদন্ত দেখা গৈছে যে ছাত্ৰকেইজন একেবাৰে দুজনকৈ বিশেষকৈ এজনক আমি পাইছোঁ এজনক পোৱা নাই আমি হয়তো পাই যাম আজি কমপ্লিটলি ৰেডিকেলাইজ হৈ আছে থট প্ৰচেছটো তেওঁলোকৰ দেউতাক মাককো আমি খবৰ দিছোঁ দিল্লীৰ হয় বাটলা হাউচৰ কাষৰ পৰা তেওঁ ল'ৰাজনৰ ঘৰ দেউতাক মাককো আমি খবৰ দিছোঁ আমাৰ চেণ্ট্ৰেল এজেঞ্চিকো আমি এলাৰ্ট কৰিছোঁ কিন্তু ল'ৰাজনৰ লগত কথা পাতিলে গম পোৱা যায় যে হি ইজ কমপ্লিটলি ৰেডিকেলাইজ দহ দিনৰ এছ টি এফৰ জিম্মা তৌসিফ আলী ফাৰুকী চিজেম আদালতত হাজিৰ কৰোৱা হৈছিলে তৌসিফক এছ টি এফে চৈধ্য দিনৰ নিজৰ জিম্মাত বিচাৰিছিল তৌসিফক চৈধ্য দিনৰ জিম্মাত বিচৰাৰ পিছত তৌসিফক দহ দিনৰ জিম্মাত লয় দহ দিনৰ জিম্মাত দিয়া হয় শনিবাৰে নিশা হাজত গ্ৰেপ্তাৰ হৈছিল তৌসিফ আলী ফাৰুকী যাৰ ঘৰ হৈছে দিল্লীত তেওঁ বি টেকৰ ছাত্ৰ আৰু তেওঁৰ সহযোগী এগৰাকী সহপাঠী এগৰাকীকো ইতিমধ্যে এছ টি এফে আটক কৰি সোধা পোছা চলাই আছে আৰু লগতে আমি তৌসিফৰ বিষয়ে ইতিমধ্যে কৈছোঁ যে তেওঁৰ খুৰাকো এগৰাকী উচ্চ শিক্ষিত এগৰাকী তেওঁ অধিকাৰী আছিলে আৰু তেওঁ অৱসৰপ্ৰাপ্ত তাৰোপৰি তেওঁ যিহেতু তৌসিফৰ বিষয়ে এতিয়া বহুখিনি তথ্য পোহৰলৈ আহিছে আৰু তেওঁ ঘৰৰ মানুহক ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে খবৰ দিয়া হৈছে তৌসিফে মুকলিভাৱে আই এছ আই এছৰ চিন্তাধাৰা সমৰ্থন কৰিছিল কাৰ্যকলাপক সমৰ্থন কৰিছিল আনকি তেওঁ মনে মনে সমৰ্থন নকৰি তেওঁ মুকলিকৈ ছ'চিয়েল মিডিয়া যোগে তেওঁ সমৰ্থন কৰিছিল আৰু তেওঁ নিজৰ ঠিকনা দিছিল যে তেওঁক যদি বিচাৰি আহে তেতিয়াহ'লে পাণবজাৰতে বিচাৰি পাব কিন্তু সেই পষ্টৰ পিছত কালি দেখিবলৈ পোৱা গ'ল যে নিশাৰ ভাগত তেওঁক হাজোত দেখিবলৈ পোৱা গ'ল আৰু হাজোৰ লোকসকলে তেওঁক প্ৰত্যক্ষ কৰে তেওঁক চিনি পায় আৰু তেওঁৰ হাতত এখন ফ্লেগ দেখে তাৰপিছতে তেওঁক হাজোৰ যিসকল ব্যক্তি যিসকল লোক আছিল তেওঁলোকে আৰক্ষীৰ হাতত গতাই দিয়ে আৰু আৰক্ষীৰ হাতত গতাই দিয়াৰ পিছত এছ টি এফক চমজাই দিয়া হয় সত্ৰনগৰী বৰপেটাৰ লগতে কাষৰীয়া অঞ্চলসমূহৰ সৰু বৰ সত্ৰসমূহত ইতিমধ্যে দৌল উৎসৱ আৰম্ভ হৈছে বৰপেটা সত্ৰৰ লগতে হাউলীৰ পৰা ভঁৰাল গাঁৱৰ শ্ৰী শ্ৰী গোপাল আটা সত্ৰতো পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হৈছে দৌল উৎসৱৰ 125 বছৰীয়া জয়ন্তী দৌল উৎসৱৰ লগত সংগতি ৰাখি হাউলীত উলিওৱা হয় বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা শোভাযাত্ৰাত অংশগ্ৰহণ কৰে জনপ্ৰিয় অভিনেত্ৰী আমোলতা ডেকা হাবৰদলৈ বন্দিতা ডেকা সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰে সহস্ৰাধিক পুৰুষ মহিলাৰ লগতে যুৱক যুৱতী হাউলী চহৰৰ মাজেৰে উলিওৱা এই শোভাযাত্ৰাই চহৰবাসীক আপ্লুত কৰে উল্লেখযোগ্য যে সাংস্কৃতিক শোভাযাত্ৰাত প্ৰায় 50 দলে অসমৰ কলা সংস্কৃতি প্ৰদৰ্শন কৰাৰ লগতে হোলী গীত আইনাম বিয়ানাম উপস্থাপন কৰে পৰাভঁৰাল শ্ৰী শ্ৰী গোপালাটাৰ থানৰ 125 বছৰীয়া জয়ন্তী আৰু এই অনুষ্ঠানটিৰ সৰ্ববৃহৎ অনুষ্ঠানটিৰ আজি পাঁচদিনীয়া কাৰ্যসূচীৰে আমাৰ আজি সাংস্কৃতিক শোভাযাত্ৰাৰে আৰম্ভ হৈছে আৰু সকলোকে এই অনুষ্ঠানত পৰাই আমাৰ হোলীৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ কাৰণ আমাৰ এনেকুৱা ধৰণৰ ঐতিহ্যমণ্ডিত আজি অনুষ্ঠানৰ কাৰণে হয়তো আমাৰ সমাজখন একত্ৰিত হৈ আছে গতিকে হাউলী বুলি ক'লে এনেও দৌল উৎসৱ বৰপেটা বুলি ক'লে দৌল উৎসৱ বেলেগ আৰু নাম নাহে বৰদোৱা গতিকে মই ভাবোঁ যে এনেকুৱা এটা উৎসৱত হোলীৰ যি আমাৰ ফাকুৱাৰ যি ৰং আছে সেই সদৃশে আমাৰ সকলোৰে জীৱনবিলাক ৰঙীন হওক তাৰে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ
মন্ত্রী পীয়ূষ হাজরিকার উপস্থিতিত অবশেষত ভঙ্গ হল সুতিয়া যুব সম্মিলনের অনশন কার্যসূচী। যোরহাটের অনশনস্থলীত আজি সন্ধিয়া মন্ত্রী পীয়ূষ হাজরিকার অনুরোধ মর্মে অনশন ভঙ্গ করে প্রতিবাদকারীসকলে সুতিয়া জনগোষ্ঠীক ভয়ান জনজাতির মর্যাদা প্রদান আর জনগোষ্ঠীটক উগ্র উপগ্রহীয় স্বায়ত্তশাসিত পরিষদ প্রদান করার দাবিরে 100 ঘণ্টা অনশন কার্যসূচী রূপায়ণ করেছিল সুতিয়া যুব সম্মিলন। আজি 80 ঘণ্টা উকলি যাওয়ার পাছত মন্ত্রী পীয়ূষ হাজরিকার অনুরোধত অনশন ভঙ্গ করে প্রতিবাদকারীসকলে নির্বাচনের পাছত সুতিয়া যুব সম্মিলনের এই দাবি সমূহের বিষয়ে আলোচনা করা হব বলে প্রতিবাদকারী সকলক আশ্বাস প্রদান করে মন্ত্রীগুলো। মই অত্যন্ত সুখী হয়েছো মূর অনুরোধত সুতিয়া জাতি সম্মিলনের আমার যিমানখিনি নেতৃত্ব নেতা আছে আমার যুব সম্মিলনে হোক বা ছাত্র সম্মিলনে হোক আজি এই কার্যসূচী হাতত লৈছিলে মই করা অনুরোধের কারণে তেখেতলোকে ভঙ্গ করেছে অত্যন্ত সুখী হয়েছো। ইলেকশনের পাছতে তেখেতলোকৰ লগত আমি বহিম সময়ে সময়ে বহিয়ে থাকো। আজি মই প্রতিশ্রুতি এইটো কারণে দিব খোঁজা নাই কোড অফ কন্ডাক্টর ভিতর আছো কিন্তু তেখেতলোকৰ লগত ইমিডিয়েটলি আফটার দ্য ইলেকশন আমি বহিম। যোরহাট চহৰৰ মাজমজিয়াত আমি 100 ঘণ্টা যি অনশন কার্যসূচী রূপায়ণ করেছিল আজি 80 ঘণ্টা উকলি যাওয়ার পিছত অসম সরকারের মন্ত্রী পীযূষ হাজরিকা ডাঙরিয়াদেবে আহি আমার মাজত উপস্থিত হয়ে আহি তেখেতে আমাক আমার এই বিষয়কেইটার উপর তেখেতে অসম সরকারের মাননীয় মুখ্যমন্ত্রীর লগত আলোচনা করে অতি সোনকালে আমাক এটা সিদ্ধান্ত দিম বলে আমাক তেখেতে স্পষ্টভাবে কৈছে আর আমিও এই বিষয়ে আমার অতি সোনকালে এখন এক্সিকিউটিভ আহ্বান করে সকলো জেলা সংগঠনের বিষয়বীয়ার লগত আলোচনা করে আমি পরবর্তী সময় যে কার্যসূচী লম তার কথা ঘোষণা করি। দিল্লির মুখ্যমন্ত্রী তথা আপর মুরব্বী অরবিন্দ কেজরিওয়াল গ্রেপ্তার পিছত এক প্রকার আপদ প্রভাব পড়েছে কারণ লোকসভা নির্বাচনের প্রাক্ষণত আপদ মুখ্যমাঘাত করেছে। তিনিচুকীয়া পৌরসভার একমাত্র আপর সদস্য ধীরাজ সিংর শতাধিক কর্মকর্তায় বিজেপির যোগদান করেছে। হোটেল এরোমা রেসিডেন্সিত কেন্দ্রমন্ত্রী তথা ডিব্রুগড় সমষ্টির বিজেপি প্রার্থী সর্বানন্দ সোণোয়ালের উপস্থিতি বিজেপির যোগদান করেছে ধীরাজ সিংর শতাধিক কর্মী। আর ইফালে কেবল ডিব্রুগড় বলে নয় বা তিনিচুকীয়া বলে নয় আপর প্রধান অরবিন্দ কেজরিওয়াল গ্রেপ্তারের পিছত এটা বিজেপির কার্বি আংলংয়ের বহু নেতাই যোগদান করেছে। অরবিন্দ কেজরিওয়ালক ইডিএ মারাথন জেরা চলাই থাকার সময়তে বরজান সমষ্টির প্রার্থিত্বর দাবিদার বুদ্ধেশ্বর ওরাঙে আপর টুপি খুলি গেরুয়া বহন পিঁধিছে। কার্বি আংলং জেলা বিজেপির কার্যালয়ত বুদ্ধেশ্বর ওরাঙর বিজেপির যোগ দিলে 500 অধিক আপ কর্মী। কার্বি আংলং স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী তুলিরাম রংহাং ডিফু লোকসভার বিজেপি প্রার্থী অমর সিং টিসোর জেলা বিজেপির নেতৃত্বর উপস্থিতিত শাসক দলটোত আনুষ্ঠানিকভাবে যোগদান করে আপর নেতা কর্মী। পৰা যোৱাকালি কাৰ্বি আংলং অটনমাস কাউন্সিল নিৰ্বাচনত কণ্টেষ্ট কৰা আৰ্ট আন পাৰ্টিৰ প্ৰায় 7 জনমান ব্যক্তি যোগদান কৰিছে কেণ্ডিডেটবিলাক কাৰণ তেওঁলোকে জানে যিটো নেকি আমাৰ নেতৃত্ব যি দিছে আম আদমি যিটো জন্ম কৰিছে পাৰ্টিটো জন্ম দিয়া নেতৃত্ব দিয়া তেওঁ জেলত গ'ল যিটো নেকি দিল্লী চৰকাৰ আপোনালোকে জানে প্ৰথম জেলত গৈছে সঞ্জিত সিং এম পি আছে সঞ্জয় সিং এম পি এম পি পৰা আৰম্ভ কৰি মন্ত্ৰী মন্ত্ৰীৰ পৰা আৰম্ভ কৰি ডেপুটি চিফ মিনিষ্টাৰ ডেপুটি চিফ মিনিষ্টাৰৰ পৰা চিফ মিনিষ্টাৰলৈকে তেওঁ জেলৰ গৈছে ই জি প্ৰত্যেক দিনে ভাৰতীয় জনতা পাৰ্টিৰ অফিচৰ কাৰ্যালয় আহে মোৰ অফিচিয়েল বাংলাটো আহি তাতে যোগদান কাৰ্যসূচীটো লয় লিডাৰবিলাক আহি মোক ল'ব লাগে বুলি কৈছে কাৰণ ভাৰতীয় জনতা পাৰ্টিৰ দৰ্জা খোলা আছে চবে আহিব পাৰে যোগদান কৰিব পাৰে।